সাজু হৈ উঠিল দ্বিতীয়খন কলিয়াভোমোৰা দলং। দৈৰ্ঘ্য 3.04 কিলোমিটাৰ, ব্যয় 413 কোটি টকা। অপেক্ষা উদ্বোধনলৈ আহিব প্ৰধানমন্ত্ৰী। এইখনেই ব্ৰহ্মপুত্ৰৰ ওপৰত নৱনিৰ্মিত দ্বিতীয়খন কলিয়াভোমোৰা দলং। 35 বছৰৰ পিছত কলিয়াবৰ আৰু তেজপুৰ সংযোগী দ্বিতীয়খন দলং হ'ল। 1987 চনত প্ৰথমখন কলিয়াভোমোৰা দলং উদ্বোধন কৰিছিল সেই সময়ৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে। 1981 চনত নিৰ্মাণ আৰম্ভ কৰি 1987 চনত উদ্বোধন কৰিছিল প্ৰথমখন কলিয়াভোমোৰা দলং। 8 বছৰত সম্পূৰ্ণ হ'ল দ্বিতীয়খন কলিয়াভোমোৰা দলং। কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে শুকুৰবাৰে নতুন দলংখন পৰিদৰ্শন কৰে। দলংখনৰ নিৰ্মাণৰ কাম কাজত মন্ত্ৰীগৰাকীয়ে সন্তুষ্টি প্ৰকাশ কৰে। এতিয়া প্ৰধানমন্ত্ৰীৰ বাবে অপেক্ষা উদ্বোধন কৰিবলৈ। এইটো ইমান ডাঙৰ প্ৰজেক্টটো প্ৰাইম মিনিষ্টাৰ ইনগ্ৰেশ্যন কৰিলেতো আমি বি ভাল লাগিব, কাৰণ প্ৰাইম মিনিষ্টাৰৰ ব্লেছিং প্ৰায় ইমান ডাঙৰ প্ৰজেক্টটো হৈছে। আৰু আগত এটা ব্ৰিজ এই হিচাপতে এই চাইজৰ দলং বনাবলৈ আগততো কমচে কম 30 বছৰ লাগিব এনেকুৱা আছিলে। আজিকালিতো আমাৰ প্ৰাইম মিনিষ্টাৰ ইমান পুছ কৰে আৰু গতি শক্তি বোলে এটা ইভেণ্ট আছে। কলিয়াবৰ তিনিআলিৰ পৰা দোলাবাৰীলৈ 17 কিলোমিটাৰৰ এক প্ৰকল্পৰ অংশ এই 3.04 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখন। গেমন ইণ্ডিয়া আৰু এছ পি চিংলা কোম্পানীয়ে নিৰ্মাণ কৰিছে এই দলংখন। 2014 চনৰ 29 নৱেম্বৰত সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে আধাৰশিলা স্থাপন কৰিছিল এই নতুন কলিয়াভোমোৰা দলংখনৰ। তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।